We detected an unusual login attempt. So বন্ধু বান্ধৱীসকল ইনষ্টাগ্ৰামত যদি আপোনালোকৰো এনে ধৰণৰ প্ৰব্লেম আহি আছে তেতিয়াহ'লে আপোনালোকে এইটো কেনেকৈ সলভ কৰিব পাৰি আৰু ইনষ্টাগ্ৰাম এপ ওপেন কৰিছে কিন্তু ওপেন হোৱা নাই আৰু লগতে আপোনালোকৰ একাউণ্টটো বন্ধ হৈ যাব নেকি এনেকুৱা ধৰণৰ বহুত প্ৰশ্ন আহিব পাৰে কিন্তু আপোনালোকে ভয় নাখাব একদম সিম্পল হয় আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই দিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লাইক কৰিব শ্বেয়াৰ কৰিব তেতিয়াহ'লে বলক ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ মই আহি গ'লো এতিয়া হোম পেজত আৰু আমি ইনষ্টাগ্ৰামটো ওপেন কৰিম ওপেন কৰাৰ পিছতে আহি গ'ল উই ডিটেক্টেড এন আনইউজুৱেল লগইন এটেম্প যেহেতু ইয়াত দেখুওৱা হৈছে ইয়াৰ আপোনালোকৰ একাউণ্টটো কোনোবাই হেক কৰিব বিচাৰি আছে আৰু আপোনালোকৰ পাছৱৰ্ড গম পাই গৈছে আৰু এটো কেনেকৈ কৰা হৈছে কিমান তাৰিখত কিমান টাইমত আৰু ক'ৰ পৰা কৰা হৈছে এটো দেখুওৱা আছে ইয়াত আপোনালোকে পঢ়ি চাব পাৰে এটো এন্ড্ৰইড আৰু 4 মাহ 19 তাৰিখ 2023 6:12 আপোনালোকৰ তলৰ এড্ৰেছ লিখা আছে ক'ৰ পৰা হৈছে এতিয়া আমি কৰিব লাগিব পাছৱৰ্ড চেঞ্জ আৰু পাছৱৰ্ড চেঞ্জ কৰিবৰ কাৰণে দিস ওয়াজ নট মি তলত দিয়া আছে আপোনালোকে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত নিউ পাছৱৰ্ড ভেৰিফাই পাছৱৰ্ড দেখা পাব আপোনালোকে ইয়াত পাছৱৰ্ড সিম্পল বনালে নহব আপোনালোকে অলপ সিম্বল ব্যৱহাৰ কৰিব লাগিব আৰু তলত লিখা আছে কেনে ধৰণৰ বনাব লাগে ইয়াতে মই জুম কৰি আপোনালোকক দেখাই দিছো চাব পাৰে তলত এতিয়া মই ইয়াতে পাছৱৰ্ড বনাই লম আৰু আপোনালোকে ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিব সাবস্ক্ৰাইব কৰি দিব চেনেলটো ইয়াতে মই এতিয়া পাছৱৰ্ড বনাই আছো আৰু আপোনালোকে ভেৰিফাই পাছৱৰ্ডত সেম যেটো বনাইছিলে ওপৰত হেতু পাছৱৰ্ডে ঢালিব তেতিয়াহে আপোনালোকৰ পাছৱৰ্ড চেঞ্জ হ'ব আৰু পাছৱৰ্ড ভৰোৱাৰ পাছত আপোনালোকে সাবমিটত কৰি দিব মই সাবমিট কৰি দিলো আৰু সাবমিট কৰাৰ পাছত অলপ সময় ল'ব আপোনালোকে অলপ দেৰি অপেক্ষা কৰিব আৰু এতিয়া আপোনালোকে ইনষ্টাগ্ৰাম এপটো খুলি চাব আৰু এতিয়া মোৰ ইনষ্টাগ্ৰাম এপটো ওপেন হৈ গ'ল সো দেখিলে আপোনালোকে ইমান সহজ সো ফ্ৰেন্ডছ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব সো ফ্ৰেন্ডছ আজিলৈ ইমান আছিল